নমস্কাৰ বন্ধুসকল, মই ধ্ৰুৱ আৰু স্বাগতম জনাইছো আপোনালোকৰ ইউটিউব চেনেল কৰ্মই জীৱনলৈ। তেন্তে বন্ধুসকল, পুনৰ আজি আহি পিনি উপস্থিত হৈছো কি এখন গাঁও, একদম মোৰ এখন ভাল লগা এখন গাঁও তিনিচুকীয়াৰ। আজি আহি পিনি উপস্থিত হৈছো কি শুকানী গাঁৱত পুনৰ। তো ইয়াৰ আগতে এটা ভিডিঅ' মোৰ দিয়া আছে শুকানী গাঁৱত, একদম কমলা, একদম থপথপীয়া, একদম লপথপীয়া কমলা। তো যদি আপোনালোকে চাওঁ বুলি ভাবে চাই ল'ব পাৰিব সেই ভিডিঅ'টো। তো আজি আকৌ পুনৰ এবাৰ আহি পিনি উপস্থিত হৈছো এই গাঁওখনত, আৰু আজি মানে একদম পূৰা মজেদাৰ বস্তু, মানে মোৰ ভাল পোৱা এটা কাম কৰিবলৈ গৈ আছোঁ আজি। মানে মোৰ যিজন বন্ধু প্ৰিয়ব্ৰত, মোৰ একদম প্ৰিয় বন্ধু, তো তাহাঁতৰ গাঁৱত মানে আজি এটা পুখুৰী এটা সিঁচিছে মানে। তো সেইটো কাৰণে মই মাছ খায়ো ভাল নাপাওঁ, কিন্তু মাছ মৰা চাই পিনি মানে মই বিৰাট ভাল পাওঁ। তো সেইটো কাৰণে আজি আহি পিনি উপস্থিত হৈছোঁ কি একদম পূৰা, ইয়াত দেখিছোঁ পূৰা সোণালী ধাননি পথাৰ। তো আৰু এতিয়া এই পথাৰৰ মাজে মাজে গৈ আছোঁ, আৰু সেইফালে যে দেখিছে সেইফালে তেওঁলোকে মানে মাছ চাছ মাৰি আছে খুব সুন্দৰকৈ। তো এইদৰে এতিয়া এনেকৈ গৈ আছোঁ, আৰু আজি একদম পূৰা মানে যদিও লং পেণ্ট পিন্ধি আহিছোঁ, ৰাস্তা হেৰাই গৈছোঁ দেই, যদিও লং পেণ্ট পিন্ধি আহিছোঁ, মানে হাফ পেণ্ট চাফ পেণ্ট আছে, পূৰা যদি নামিবলগীয়া হয় মানে নামি যাম আৰু পূৰা ধুনীয়াকৈ। তো এতিয়া গৈ আছোঁ, আৰু সম্পূৰ্ণ পৰিৱেশটো তাত কেনেকুৱা ধৰণৰ হয় সেইখিনি সম্পূৰ্ণকৈ আপোনালোকক দেখুৱাম, আপোনালোকে চাওক। আৰু এই গাঁৱৰ যিটো এই মাছ মৰা যিটো মানে মজা ন, এই মজাটোৰ লগত মানে বহুত ধৰণৰ মানে আনন্দৰ তুলনা নহয়গৈ মানে। তো সেইটো কাৰণে বোলক একদম ধুনীয়াকৈ আপোনালোকক পৰিৱেশটো দেখুৱাই আছোঁ, উপভোগ কৰক চাওক। যদি এই ভিডিঅ'টো ভাল লাগে শ্বেয়াৰ কৰি দিব, লাইক কৰিব, কমেণ্ট কৰিব। একদম গাঁৱলীয়া পৰিৱেশটো আপোনালোকক আজি দেখুৱাম খুব সুন্দৰকৈ। তেন্তে বোলক বন্ধুসকল গৈ থাকোঁ, একদম ধুনীয়া ঐ তেৰিকা পিছল খাই গৈছোঁ দেই। তো এইদৰে এইখন দেখিছে শুকানী, সুন্দৰ এখন পথাৰ, একদম পূৰা ধুনীয়াকৈ এতিয়া বৰ্তমান সেইটোৱে গৈ আছোঁ, এইফালে মানে চাই আছে সেইটো মোলৈ যে। তো বোলক বন্ধুসকল গৈ থাকোঁ, একদম ফাইনেলি আহি আহি পাই গ'লোঁ একেবাৰে সমীপত, আৰু এতিয়া দেখুৱাইছোঁ আপোনালোকৰ পৰিৱেশটো। এয়া চাওক বন্ধুসকল, কি ধুনীয়াকৈ মাছ মাৰিছে চাওক, এয়া অলৰেডি মানে পানী সিঁচা হৈ গ'ল। তো ইফালে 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 পূৰা ধুনীয়াকৈ মাছ মাৰিছে, এইবোৰ অকণমান চুমকি দেখুৱাইছোঁ দেই। ইফালে এয়া চাওক মাছ বিচাৰি থকা আছে, সেইফালেও তেওঁলোকে বিচাৰি আছে। তো এতিয়া আপোনালোকক দেখুৱাম ৰ'ব, সেনেকৈ যাম আৰু এইডোখৰ এনেকৈ পাৰ গৈ মেলি এতিয়া একেবাৰে ওচৰ। কি খবৰ? ভালে আছোঁ, মাছ চাবলৈ আহিলোঁ। অঁ ভাল ন? ভালে আছোঁ, ঠিকে আছে, ভাল ভাল ভাল। হাই কৈ দিয়া, হাই ন কোৱা, লাজ কৈছি তাৰপিছত এতিয়া ক'ত ক'ত মাছ দি আছে নেকি? মাছ পোৱালি মোৰ দেৰি হ'ল ন, মাছ এইটো ধুই আছোঁ এইবিলাক, মজা মজা। এয়া চাওক ডাঙৰ পাইছে নাই, এইবিলাকে ওলাই ন, ডাঙৰে আছোঁ মই। মাছ বাচি থকা আছে, হা এইখিনি পুঠি মাছ এইফালে থৈ দিয়া আছে। এয়া চাওক বন্ধুসকল চাওক, অলৰেডি মানে অঁ ইফালে দাদাই লৈ আনিছে, অঁ ভণ্টি কি খবৰ? বঢ়িয়া, মাছ ধৰি আছা? ঠিক আছে, হা হা অঁ এইফালে হৈ গ'ল ন, শিঙৰা তেওঁলোকে ৰাতি মানে পুখুৰীটো সিঁচা হ'ল ন খুৰা,
মেশিন দেখা যাক হ্যাঁ অ এটু মেশিন দি এনেকে হিসিলে কালি পুকুই দু হিসি মিলি পানি গুন ভাল লিয়া লাই ফালে নেকি অ এনেকে দিন তো এদরে পানি হিসি মিলি কালি জয়া কালি এদরে পানি উলিয়াই লাই ফালে আর ফালে এতিয়া মানে বর্তমান মাই ঠকা আছে মাছ আর মাছ দেখিলে কিমান মাছ পায় আর হেই ফালে মানে হেই যে ঘটু যে দেখিছে হেই ঘটুতে মানে তেওঁলোকে রাতি জিরনি লৈ মেলি আজি পুনর কামত লাগি গেছে খুব ধুনিয়াকে তো আর অল্প দেখে আছো আপনার বড়িয়া গেছে এতিয়া আমি মানে পিয়বত ভাত মানে মই আৰু তো এতিয়া নামিম পুৰা একদম পুখুৰীত পুখুৰীত নামিলে অলপমান চাওঁ এটামান যদি মাছ পাওঁ কিবা এটা ভাল লাগিব ন মুখাটো চেপিছে দেখিছে একদম পুরা জোরকে কামড়িছে মাছখিনি দেখা দিব নেকি মাছখিনি দিলো
Mas,
আৰু বন্ধুসকল এতিয়া মানে আহি আহি পাই গলোহি এতিয়া বৰ্তমান ঘৰত আছো ঘৰত একদম পুৰা মাছ দেখিছে পুৰা মেলি দিছে এতিয়া আপোনালোকক অকণমান দেখুৱাইছো ইয়া চাওক মাছ পুৰা আৰু ইফালে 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 পুৰা এইবিলাক দেখিছে খুৰী আজি পুৰা মানে ভাতে মাছে খাব ন বহুত মাছ পাইছিলে আৰু এফালে কেনেকুৱা লাগিলে কেইটা বজাত গৈছিলা তুমি মাছ মাৰিবলৈ কেইটা বজাত গৈছিলা পাঁচটা বজাত গৈছিলা ইমান সোনকালে গলা নেকি পালা নাই মাছ ধৰিলা নাই কি কি মাছ পালা গৰৈ মাছ পালা চাওঁ পুৰা হাতখন দেখাই দিয়াচোন এইটো কি ধৰিছা তুমি হা মাছ ধৰি আছে এইটো তুমি ধৰিলা নেকি শুকিলা মাছ অঁ ঠিক আছে তো দেখিলে আৰু একদম পুৰা মাছ চাছ মাৰিলোঁ একদম আজি আপোনালোকক দেখুৱালোঁ মানে এই পৰিৱেশটো সম্পূৰ্ণ পৰিৱেশটো প্ৰিয়ব্ৰত ঘৰৰ পুখুৰীত মাছ মাৰিলোঁ তো গৈ পিনি খুব ভাল লাগিলে আৰু মইতো মানে মাছ নাখাওঁ এতিয়া মানে সিহঁতৰ ঘৰত খানা চানা বনাইছে কিন্তু মই মাছ নাখাওঁ মানে মোক বোলে কি কণী আমলেট ন হেই মাংস নালাগে নাই নাই নালাগে তো ঠিক আছে তেন্তে ইমানেই আছিলে আজি ভিডিঅ'টো কেনেকুৱা লাগিলে আপোনালোকে ক'ব সম্পূৰ্ণ পৰিৱেশটো আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিলোঁ যদিহে ভিডিঅ'টো ভাল লাগিলে তেন্তে লাইক কৰিব কমেণ্ট কৰিব শ্বেয়াৰ কৰিব আৰু দেখিলে আৰু মজা তো ইমানেই আছিলে তেন্তে ধন্যবাদ জয় আই অসম।